আজকে আমার কার্ডিয়াল অভিনন্দন জানাইছোকম আজি আমার সভাত কার্ডিয়াল গঙৰ যিমানখিনি দল সংগঠন আছে, ৰাজনীতি দল যিমানখিনি আছে, লগতে ছাত্ৰ সংগঠন, কাৰ্বি আংলং যিমান দল সংগঠন আৰু লোকেল পলিটিকেল পাৰ্টি লগত লৈ আজি আমি কাৰ্বি আংলঙত যিবিলাক পিজিআৰ ভিজিআৰ সেই সম্পৰ্কে আমি প্ৰায় 3 ঘণ্টা কৰি আমি আলোচনা কৰিছোঁ। আলোচনা কৰি যাতে সুপ্রিম কোর্টের অর্ডার সেই মতে আমি সিদ্ধান্ত এটা লৈছো যে সুপ্রিম কোর্ট অর্ডার মতে পিজিআর ভিজিআর সেইটো ইনকোর্সার বিলাকৰ ইলেকশন কৰিব লাগে বুলি এটা অর্ডার আছে। সেই মতে আমি সিদ্ধান্ত লৈছো। কালি পরে কার্জনা অটোনমাস কাউন্সিল তরফৰ পৰা যিবিলাকৰ পিজিআর ভিজিআর ইনকোর্সার আছে তেওঁলোকৰ কাৰণে কালি পৰা আমি নোটিছ দিয়া হ'ব। তার লগত আমি কার্বিঙ্গ টংমাস কাউন্সিলর পৰা যেটো সুপ্রিম কোর্টৰ গাইডলাইন সেইটো আমি স্কিম বনাব লাগে বুলি কৈছে, মানে এসওপি বনাব লাগে বুলি কৈছে, সেইটো আমি কালি পৰা আৰম্ভ কৰিছোঁ। আৰু কার্বিঙ্গ টংমাস কাউন্সিলৰ যিমানখিনি কার্বি আংলঙত ইনক্রোচার আছে সেই গোটেইখিনি ইনক্রোচারত আমি এটা সেল বনাম। তেওঁলোকৰ সেই সেলটো কোন কোন এরিয়া ইনক্রোচার আছে, হলিনী সার্কল আৰু যাতে আমাৰ চেনিয়ান চাৰ্কুল, ডিপু চাৰ্কুল, ডংকমকম ৰেভিনিউ চাৰ্কুলৰ এলেকা গোটেইখিনি ইনক্ৰচাৰ মানুহবিলাকক আমি সোনকালে ইলেকশ্যন কৰিবৰ কাৰণে আজি মিটিঙত সিদ্ধান্ত লৈছোঁ। তাৰ বাহিৰেও যিবিলাকৰ পিজিআৰ ভিজিআৰ বহবাস কৰা চৰকাৰী কামবোৰাবিলাকক আজি সিদ্ধান্ত লৈছোঁ। তেওঁলোকৰ চৰকাৰী কামবোৰৰ পৰা আজিৰ পৰা তেওঁলোকৰ আমি এপইণ্টমেণ্টটো বহাস্ত কৰিবৰ কাৰণে আজি সিদ্ধান্ত লোৱা হৈছে। তাৰ লগতে আমি সিদ্ধান্ত লৈছোঁ অসম চৰকাৰৰ লগত যোগাযোগ কৰি, কাৰণ ল' এণ্ড অৰ্ডাৰ অসম চৰকাৰৰ হাততে আছে, যিমান পাৰোঁ আমি সেই পিজিআৰ ভিজিআৰ বহবাস কৰা মানুহবিলাকক আমি ইলেকশ্যন কৰিবৰ কাৰণে আমি আজি সিদ্ধান্ত লৈছোঁ। আমি কাৰ্বি আংলঙৰ বহবাস কৰা সকলো জাতি জনগোষ্ঠীৰ লগত আমি কোনো ইলেকশ্যন নকৰে। ইয়াত সদায় এই বিজিআৰ ভিজিআৰ বহবাস কৰা অকল বেলেগ বেলেগ নন ট্ৰাইবেলৰ নহয়, ট্ৰাইবেলবিলাকৰ বহবাস কৰা আছে। ইয়াত কাৰ্বিও আছে, বড়োও আছে, আৰু তিৱাও আছে, বিহাৰী আছে, বেংগলী আছে, নেপালী আছে, সকলো জাতি জনগোষ্ঠীবিলাক তাত বহবাস কৰি আছে ইনক্ৰচাৰ। তেওঁলোকৰ কাৰণে আমি এজ পাৰ সুপ্ৰিম কোৰ্ট অৰ্ডাৰ মতে আমি ইলেকশ্যন কৰিবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ আজি। আৰু আমি সকলো জাতি জনগোষ্ঠীৰ লগত আমি সংঘাত নকৰোঁ। আৰু যিটো নেকি সুপ্ৰিম কোৰ্টৰ ৰায়দান দিয়া সেইমতে আমি সেইটো ইলেকশ্যন প্ৰচেষ্টা আমি কৰিম। ইয়াৰ ভিতৰত কিবা সুধিবলগীয়া আছে? কিমান ভূমি আছে এতিয়া বেদখলকাৰীৰ হাতত? বেদখল কৰি ইয়াত হাবাইপুৰ মোজা ডংকা মুকাম চাৰ্কুলৰ আণ্ডাৰ 1983 আছে, পৰিয়াল আছে, টোটেল পপুলেশ্যন আছে 9865 পৰিয়াল আছে। তাৰপাছত চিলিনাল চাৰ্কুল 0, ফুলিনি চাৰ্কুল আছে 103 পৰিয়াল এটাক বহবাস কৰিছে। সেই গোটেইখিনি কথা আমি সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ মতে আমি মানিছোঁ। আৰু অসম চৰকাৰৰ সেইটো পিজিআৰ বহবাস কৰা মানুহবিলাকৰ এডিকশ্যন কৰিছে, সেইমতে আমি কাৰ্বি আংলং অটোনমাছ কাউন্সিলৰ সৈতে আজি সিদ্ধান্ত লৈছোঁ। আৰু সকলো পলিটিকেল পাৰ্টি দল সংগঠন আজি আছে আৰু গোটেইখিনিয়ে সেইটো এটাই সিদ্ধান্ত লৈছে যে সেইটো পিজিআৰ ভিজিআৰ সোনকালে এডিকশ্যন কৰিব। সেই পৰিয়ালবিলাকৰ লগত কেনেকৈ হ'ব সেইটো আমি পিছত পৰ্যায়ক্ৰমে আমি আনিব লাগিব। বৰ্তমানলৈকে আজি আজি পৰ্যায়ক্ৰমে আমি
Sortante la eviction chajima matante la toma phan jasamer botarai di la pena kapre kapre trading license pen naglo inthan ponji mang than phan pe sarkar bengal la mos council pen tum pgr vgr ala ma kun jasake ting bai jona so kisi hola hai bak tini siver aijan da la pgr vgr along ki do aron re pen ki do tum phan ke thali nai so lam da jipi agitation program la withdraw hobo withdraw hobo sar sar nangli ningi the teng pen so eviction mang chunbe jima Lagi kicun je pasal ni kicun baik. Senang orang tu ni pun kicun cerita jila lagi pada air pun rumah pusi pusar. Lagi kicun langkai jangan nak pun teklong lagi. Teklong ni langkah, nang ni mekang lagi. Kali kata, anda bantu bom tak Sir, kyong dong dong ke matha bang jong se eviction chat pulo tang te mulatama kolong ka prek ala dim ke mi aku hum in hu thuli pol ase son thak thak chiplang thui pusi ke matha do hesa. Barong asor tum ta merong asar tum ta mela so long leke lad mundor tum ta bine tum mela la hai tum mo itu kan hetu holo bo na lage hetu ame amar kono jati junogosti logor songhat kora nai hetu kisuma dusrikari ase eto eulo kor je mono hoja kotha bilak kisumane ulaise aro kisumane ate eloke je rasniti horojon ro hobo pare tate e lokai thake tato তৃতীয় শক্তি হব পারে তাতে হেবলাকৰ কাৰণে হেবলাক কত নাই আৰু তাৰ কাৰণে আমি কিছুমানৰ জিবলাকৰ হেবলাকৰ ঘটনা হৈছে তেওঁলোকৰ মানে আইনত আমি ব্যৱস্থা কৰিবলৈ আমি ইনি দিন দিন So once in itum la sikul te process ki pen apet siklem bu jo ko kori sir bor bill da thai ma bor bill da pgr vgr dola dak dalo ma bill itu wana je ki ding la song jam je la salam che song lo di la masi la nili tu no bang tu ki puke la heronia long chak kali inquiry soy soy pen ki claim la so no bang ki claim la ni ke tu mang ki anote ko bunel an ta ji da si vgr vgr along le along ko prek ta hala da pen na ku chet na ko so si ni tu bang ki alang litu kali litu claim po alang litu la pen ke ni tu mi po bang ki hala utset det pen hala tu man six schedule a teng ben galang litung six schedule area lo ke dulong len la pot toy em nang ji ko bang lai la pen la ke toy et e aprang ba toy bom nang ko no mata ta ja tung ge aku long le ke me mu chot nu na tu pu son long le ke me mu chot ta thai dam tho mat aku kar bi tung ge chini ne aku jor tu bom pu le le te alam ge le pu thak thak le po la basi nil tung ge chuning ri bang mondol ke do an ka tu ge tum a rong pa che dam lap ma se lo la la so pa che plan le de ti pan kam pa ke klem dam se cho ko bon te ne